Hello guys, আজি আমি আনবক্সিং কৰিম Axis Cuber। মই অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। যদি আপুনি লোৱাৰ কথা ভাবি আছে তেতিয়াহ'লে এবাৰ গৈ চাব পাৰে। লিংক ডিসক্ৰিপচনত দিয়া থাকিব। তো পেকেজিং ওপেন কৰাৰ পাছতে পাইছোঁ এইটো এটা বাকচ আৰু ইয়াৰ ভিতৰতে আছে কিউবটো। তো এতিয়া চাওঁ হওক কিউবটো কেনেকুৱা হয়। তো এইটোৱে হ'ল ষ্টিকাৰলেছ এক্সেছ নাইবা এক্সেল কিউব। তো এইটোৱে এক্সিছ কিউব। এই কিউবটো অলপ মাষ্টাৰমেটিক্স কিউবটোৰ নিচিনা যেন লাগে। তো কিন্তু ইয়াৰে শ্বেপ, ইয়াৰে যিটো আকৃতি, এই আকাৰটো আমাৰ 3x3 নিচিনা হয়। কিন্তু যিটো ৰোটেশ্যন, ইয়াতে যিটো মুভমেণ্ট কৰে, এই মুভমেণ্টটো আমাৰ মাষ্টাৰমেটিক্সৰ নিচিনা। আৰু ইয়াৰে প্ৰাইজৰ কথা ক'ব গ'লে প্ৰাইজ হ'ল 300 টকা। আৰু প্ৰাইজ হিচাপত এই কিউবটো বহুত স্মুথ আৰু সলভ কৰাত বহুত সহজ হয়। ইয়াৰে ওজনৰ কথা ক'ব গ'লে ওজন 115 গ্ৰাম আৰু ইয়াৰে যিটো সাইজ, এই সাইজটো হ'ল 56 mm। তো এইটোৱে আছিল এক্সিছ কিউব।